ভাবিলোঁ আপোনালোকৰ কাৰণে এটা মানে মই উপহাৰ লৈ আহোঁ। সেয়েহে এইটো চা, এইটো হ'ল ফ্লাক্স, মানে পানী ইয়াক গৰম কৰিব পাৰি, গৰম পানী হ'লে গৰম হ'ব, ঠাণ্ডা পানী হ'লে ঠাণ্ডা হ'ব। আৰু এইটো একদম আধুনিক, মানে একদম মানে সুন্দৰ ডিজাইন, এইটো বাঁহেৰে, এইগিলা বাঁহেৰে আৰু এইখিনি ডিজাইন আছে। আৰু ইয়াত এইটো চা কিমান ডিগ্ৰী তাপমাত্ৰা, এইটো ইয়াত টাচ কৰিলে আপোনালোকে গম পাব। আৰু এতিয়া বৰ্তমান আছে 33 ডিগ্ৰী। আৰু এইটো পাব হ'লে আপোনালোকে কি কৰিব লাগিব, এইটো পাব হ'লে আপোনালোকে মোৰ যিটো ইউটিউব চেনেল আছে সেই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগিব। আৰু ছাবস্ক্ৰাইব কৰি এটা কমেণ্টটো বাৰু আজি নহয়, কমেণ্টটো যিদিনাখনে মোৰ 1K মানে ছাবস্ক্ৰাইবাৰ হ'ব সেইদিনাখনে মই এটা ভিডিঅ' বনাম। আৰু সেইদিনাখনে আপোনালোকে এটা, যিসকলে ছাবস্ক্ৰাইব কৰিছে বা যিসকলে ছাবস্ক্ৰাইব কৰিব সিহঁতে এটা সুন্দৰ কমেণ্ট দিব, আৰু সেই কমেণ্টবিলাকৰ লৈয়ে সুন্দৰকৈ এটা মানে লটাৰী টাইপ কৰিম আৰু, আৰু চাম কাৰ ভাগ্যত এইটো আছে। আৰু সেইটো মই ভাবিছোঁ আপোনালোকক দি দিম, এইটো যিমান মানে কমেণ্ট আহে তাৰে মাজত এজনে পাব। আৰু এইটো সুন্দৰভাৱে মানে এটা লটাৰী টাইপ কৰিম আৰু, লটাৰী টাইপ কৰিম আৰু সেইটো আপোনালোকক দি দিম। এইটো পুৰা একদম চাওক, এতিয়া খুলি ৰখাই দিছোঁ, এতিয়া 32 ডিগ্ৰী চেলচিয়াছ হ'ল, 32 আৰু 32 এনেকৈ লাগে, 32 এইটো মানে অলপ 32 দেখুৱাই আছে। বাকী এয়া খুলিলোঁ, এইটো লগতে এইটো মানে একদম পানী একদম চেকি চেকি মানে সোমাব পাৰিব পানী এইটো, এয়া। তো এই যিসকলে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বেল আইকনটো দবাই দিব। আৰু যেতিয়াই যিদিনাখনে 1K হ'ব সেইদিনাখনে মই আপোনালোকলৈ এইটো সুন্দৰ এটা উপহাৰ লৈ আহিম। তো চাওক আৰু কিমান ভাগ্য আছে, এয়াই। বাকী যিসকলে কৰা নাই এতিয়াও ছাবস্ক্ৰাইব আপোনালোকে কৰি থ'ব, আকৌ এবাৰ দেখাইছোঁ এইটো। আৰু যোনে পাব এইটো মই সুন্দৰকৈ যিকোনো প্ৰকাৰে পঠাই দিয়া ব্যৱস্থা কৰিম, এয়াই। বাকী ভালে লাগিছে নিশ্চয় আপোনালোকে এইটো। আৰু একো নাই, জাষ্ট ভিডিঅ'টো আপোনালোকে চাব, ছাবস্ক্ৰাইবটো কৰিব, আৰু 1K হোৱাৰ দিনা মই এটা ভিডিঅ' বনাম। আৰু সেইদিনাখনে আপোনালোকে এটা জাষ্ট কমেণ্ট কৰিব, আৰু কমেণ্ট কৰাৰ লগে লগে যিমান কমেণ্ট আহে তাৰে মাজতে এটা কমেণ্ট মানে লটাৰী টাইপ কৰি ফিক্স, মানে লটাৰী একদম লটাৰী হ'ব, আৰু কমেণ্টৰ মাজৰ পৰা কমেণ্ট উঠাম। আৰু একদম যিজন ভাগ্যৱান সেই ভাগ্যৱানে এইটো লাভ কৰিব, বৰ বিশেষ একো নকৰোঁ। সেয়েহে আপোনালোকে সকলোৱে বৰ্তমান এইটো ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু ছাবস্ক্ৰাইব কৰক যিদিনাখনে কিন্তু 1K হয়, 1K হোৱাৰ দিনাই মই কৰিম, গতিকে বেছি নাই কিন্তু, 852 ছাবস্ক্ৰাইবাৰ হৈছে আৰু 148 লাগে। গতিকে আজি যদি 148 হয় কালি এইটো মানে লটাৰীটো কৰিম, কৰি আৰু আপোনালোকক দি দিম। আৰু এনেকৈ মোৰ ভিডিঅ' যিসকলে চাব ছাবস্ক্ৰাইব কৰি থ'ব, পেজতো মই এনেকুৱা এনেকুৱা মানে গিফ্ট কৰি থাকিম, আপোনালোকক সকলোকে গিফ্ট কৰি থাকিম, কাৰণ আপোনালোকে যিহেতু ভিডিঅ'টো চায়ে। আৰু নিশ্চয় আপোনালোকৰ যদি কোনোবা নহয় কোনোবা এটা এনেকুৱা এটা গিফ্ট পায় নিশ্চয় ভাল লাগিব। আৰু সেই ভাবিয়ে মই ভাবিলোঁ এইটো একদম মোৰ পকেটৰ পইচাৰে, কোনো ইউটিউবৰ নহয় কোনো ফেচবুকৰ নহয়, যিহেতু গমেই পায় ইউটিউব ফেচবুক এতিয়া একো তেনেকুৱা হোৱাই নাই। আৰু সেয়েহে 1K হোৱাৰ দিনাই আপোনালোকক এইটো গিফ্ট।